Buri apa nak? Everyone, moi dekhai musine dekhab logo ani tv dole apnalogo swagatam janaise aru aji moi apnalogo blog ba recipe video nelekho aji hol durga puja aru aji novami novami dinokhon ami oloman puja sabole olai ahisu aru eha ami boko town paluhi aru boko town kono apnalogo oloman dekhai disu aru aji moi oloman apnalogo pujar video dekhuam amar iate keneke keneke puja hoi ase আৰু মানুহ কিমান হৈছে হেয়া মই অলপমান আপোনাক দেখুৱাম আৰু আজি আজি মানুহ নহয় বুলি নকওঁ বহুত মানুহ হৈছে আজি আগৰ দৰে নহয় বাৰু এইবাৰ আগৰ যাৰ দৰে নহয় এইবাৰ অলপমান কমকৈ হৈছে হ'লেও আজি বহুত মানুহ ওলাই আহিছে আৰু পূজা বুলি ক'লেনো কোনেনো নাহিব নহয় জানো আমিও ওলাই আহিছোঁ আজি সেইবাবে আৰু এয়া আমাৰ বকৰ টাউনৰ যিখন পূজা হয় সেইখন আমি প্ৰথমতে আহিলোঁ আৰু এয়া আমাৰ প্ৰতিমা প্ৰতিমা চাইছোঁ আমি আৰু এনেকৈ মই ভিডিঅ' কৰি আছিলোঁ আমি অলপমান এনেকৈ আছিলোঁ কথা পাতি আৰু দেখিছে নহয় কিমান মানুহ মানুহ বহুত মানুহ হৈছে আজি ভাল লাগিল আৰু আমাৰ মাইনাত মাইনা অলপমান মই প্ৰতিমা দেখুৱাই দিছোঁ দেখাই আছোঁ দেখিছোঁ ঘূৰি আছে নাই এনেকৈ ভোগ খাই আছোঁ আৰু ভোগখিনি বহুত টেষ্টি হৈছিলে আৰু এয়া মই দুই বাতিমান খালোঁ ভাল লাগিল মিষ্টাৰে ভাবিছিলে ফটো উঠাম কিন্তু মই ভিডিঅ'হে কৰিছোঁ গমেই নাপালে আৰু ফটো উঠিবৰ কাৰণে ৰেডি হৈছিলে লাগে মই ভিডিঅ'হে কৰিছিলোঁ আৰু এয়া দেখিছে পিছফালে অলপমান দেখাই দিছোঁ এইখন গেটখন অকণমান আপোনালোকক দেখাই দিছোঁ আৰু এতিয়া আমি এখন দোকানত আহিলোঁ আৰু এয়া পুতলা গাড়ী চাড়ী এইবিলাকৰ দোকানত আহিলোঁ আৰু মই বাবাৰ মাইনাৰ কাৰণে কিবা এটা ল'লোঁ আৰু মোৰো দুটামান বস্তু ল'বলৈ আছিলে আৰু এনেকৈ ময়ো ল'লোঁ আৰু এতিয়া আমি ফুচকা খাম এয়া আমি ফুচকা খাবলৈ ৰখি আছিলোঁ আমাৰ বকৰ টাউনতে সদায় বহে এখন দোকান আৰু মই ভকত আহিলে মই ফুচকা খামেই বহুত ভাল পাওঁ মই ফুচকা আৰু আমি আৰু এনেকৈ আমি ৰখি আছিলোঁ মানে ফুচকা বনাওঁতে অলপমান দেৰি হৈছিলে আৰু আমাক অলপমান এনেকৈ ৰখাইটো দিছিলে আমি আৰু খাবলৈ বহুত ইচ্ছা কৰি আছিলোঁ সোনকালে দিয়ক এনেকৈ কৈ আছিলোঁ দেখিছোঁ আৰু এটা মন কৰি কৈছিলোঁ আপোনালোকে আমাৰ চকুবিলাক কেনেকুৱা দেখিছে মোৰ কিন্তু বহুত হাঁহি উঠিছিলে কাৰণ চকুবিলাক আমাৰ ভূতৰ দৰে দেখিছিলে
মই সেইটো পিছত দেখাৰ পিছত মই হাঁহি উঠি যে ভাবিলোঁ আপোনালোককো অলপমান দেখাই লওঁ। কাৰণ নিষ্ঠাৰে মোবাইলৰ ফ্লাছ জ্বলাই কিনে আমাক ভিডিঅ' কৰি আছিলে। নিষ্ঠাৰক মই ভিডিঅ' কৰিব দিছিলোঁ আৰু তেওঁ এনেকৈ আমাক ভিডিঅ' কৰি ৰাখিলে। আৰু মোৰ পিছত চাওঁ যদি এনেকুৱা হৈছে, কিন্তু ডিলেট নকৰিলোঁ আৰু ভাবিলোঁ আপোনালোকক অলপমান দেখাই লওঁ। আৰু এয়া আমি ফুচকা খাই আছোঁ আৰু টেষ্টি হৈছিলে ফুচকা বহুত, আৰু সদায় টেষ্টিয়ে হয়। আমি মই আহিলে মই যখন ইয়াতে খাওঁৱে দেখিছে, এনেকৈ আমি ফুচকা খালোঁ। আৰু এতিয়া আমি এখন ৰেষ্টুৰেণ্টত সোমালোঁ। ফুচকা খোৱাৰ পিছত ৰেষ্টুৰেণ্টত আহিলোঁ আৰু এয়া ৰেষ্টুৰেণ্টখন চাওকচোন কিমান ধুনীয়া, বহুত ধুনীয়া। আৰু এয়া আমি চাওমিন খাই আছোঁ, মই চাওমিন খাইছোঁ, বাকীবোৰে বেলেগ বেলেগ খাইছে। মই চাওমিনে ভাল পাওঁ, মই ম'ম' চম' এইবিলাক খাই নাপাওঁ, আৰু মই চাওমিনে খাওঁ আহিলে। আৰু চাওমিনখিনি বহুত ধুনীয়া হয়। আৰু এয়া মাইনা খাই আছে। আৰু পূজা বুলি ক'লে নোখোৱাকৈ আৰু কেনেকৈ যাওঁ, ভাবিলোঁ কিবা কিবা কিবি খায়ে যাওঁ। আৰু এনেও পূজা চাবলৈ আহিলে মই আগৰ পৰাই বহুত খোৱাটোৱে মোৰ মেইন, মই বেলেগ একো মোৰ বস্তু বাহিনী মই এইবিলাক বেছি ভাল নাপাওঁ, নিকিনো। মই খোৱাটো মই পূজা চাব আহিলে খাওঁৱে। আৰু এনেকৈ খালোঁ আমি গোটেইবিলাকে বহি, দেখিছে ভাল লাগিল কথা চথা পাতি, এনেকৈ খালোঁ। তাৰপিছত আৰু ইয়াৰ পৰা ওলাই কেনে আমি আৰু এখন প্ৰতিমা চালোঁ আমাৰ বুকতে। এয়া আমি গৈ আছোঁ আৰু অলপমান ফিল্ডৰ মাজত যাব লাগে, আমি এনেকৈ খোজকাঢ়ি যাই আছিলোঁ। এয়া মই আৰু বেছি মানুহ নাছিলে, আমাৰ ৰাতি হৈছিল 9টা 10টামান হৈছিলে, আৰু সেইখিনি সময়ত বেছি মানুহ নাই। আৰু আজিকালি দিনকালে ইমান এটা ভাল নহয়, সেইবাবে মানুহ সোনকালে আহি সোনকালে গুচি যায়গৈ, সেইবাবে সেইখিনি টাইমত বেছি মানুহ নাছিল। দেখিছে আমাৰ ঘৰৰ কাষতে হয় এইখন পূজা। আৰু এনেকৈ আমি দুখনমান প্ৰতিমা চাই কেনে ঘৰত আহিলোঁ, ভাল লাগিল পূজা চাই। আহিলোঁ আৰু আজি হ'ল নৱমী, আৰু নৱমী দিনাখন আমি অলপমান ভাবিলোঁ পূজা চাই আহোঁ। পূজা বুলি ক'লেনো কোনে থাকিব পাৰে নহয় জানো, সেইবাবে আৰু এইবছৰ এনে পূজা নাইয়ে বেছি ভালকৈ, তথাপি আৰু মনটো ভাল নালাগে। যোৱাকালি যোৱা কথা আছিলে অষ্টমীৰ দিনাখন, যোৱা নহ'ল। আৰু আজি নৱমী, নৱমীৰ দিনাখন অলপমান চাই আহিলোঁ। আমাৰ ইয়াতে ভালেই হয় প্ৰতি বছৰে, এইবাৰ অলপমান এনেই নিয়মটো পালন কৰি থৈ দিছে, আৰু মেলা চেলা একো নাই। আৰু আমি অলপমান এনেকৈ দুখনমান প্ৰতিমা চাই আহিলোঁ। আৰু পূজা বুলি ক'লেতো মনটো ৰ'ব নোৱাৰি, সেইবাবে ভাবিলোঁ ল'ৰা ছোৱালীবিলাককো লৈ যাওঁ, অলপমান দেখাই লৈ আহোঁ। আৰু কিবা এনে কিবা কিবি খাই আহিলোঁ। পূজাথলীত একো বহিব দিয়া নাই, দোকান চোকান দুখনমান মিঠাই দোকান বহিছিলে, আৰু এনে খোৱা বস্তু তেনেকৈ নাই। আমি টাউনত গৈয়ে কিবা কিবি খাই আহিলোঁ। পূজা বুলি ক'লেতো খাব মন যায় নহয় জানো সকলোৰে, আৰু আমিও তেনেকৈ অলপ কিবা কিবি খালোঁ। সেয়া আৰু, তেনেহ'লে আজি ভিডিঅ'টো ইয়াতে সামৰোঁ। আন এটি নতুন ভিডিঅ'ৰ সৈতে আপোনালোকৰ মাজত আহিম। আজি ভিডিঅ'টো চাই কেনে পাইছে জনাবলৈ নাপাহৰিব, যদি ভাল পাইছে লাইক কৰিব, কমেণ্ট কৰিব। আৰু যিসকলে মোৰ ভিডিঅ'টো আজি প্ৰথম পোনপ্ৰথমে বাবে চাইছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কাষতে থকা বেলটো দবাই অল কৰি ল'ব। তিনিটা অপশ্যন আহে, অলটো টিপি দিব, তেতিয়াহ'লে মোৰ ভিডিঅ' নতুন নতুন ভিডিঅ'বোৰৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে পোনপ্ৰথমে পাই যাব। তেনেহ'লে আজিলৈ আহিছোঁ, আন এটি নতুন ভিডিঅ'ৰ সৈতে আপোনালোকৰ মাজত আহিম। আজিলৈ বাই বাই, গুড নাইট।